নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আকাশে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আকাশ ক্লাছেছ আসামত। এই বিশেষ ভিডিঅ'ত মই আপোনালোকৰ বাবে লৈ আনিছোঁ অসম বিধানসভাৰ চলিত অধিৱেশনত বিধায়ক এজনে সোধা কিছুমান প্ৰশ্ন আৰু মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে দিয়া তাৰ উত্তৰ, আৰু ইয়াৰ বিষয় আছিল টেট শিক্ষক, বিশেষকৈ সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক টেট শিক্ষকসকল। তেন্তে আহক আমি চাওঁ কি আছে আজিৰ এই ভিডিঅ'ত। বন্ধুসকল, যদি আপোনালোকে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোত আহিছে তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে শ্বেয়াৰ কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে ইয়াক লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। বন্ধুসকল, AIUDFৰ বিধায়ক শ্ৰী হুজামুদ্দিন লস্কৰদেৱে তৰাবিহীন প্ৰশ্ন 428ৰ অধীনত শিক্ষা দপ্তৰৰ মন্ত্ৰী ডক্টৰ ৰণোজ পেগুদেৱক কেইটামান প্ৰশ্ন সুধিছে, আৰু ইয়াৰ বিষয় হ'ল টেট শিক্ষক। আৰু মাননীয় মন্ত্ৰী মহোদয়ে 31 মাৰ্চ 2022 তাৰিখে প্ৰশ্নকেইটাৰ লিখিত উত্তৰ দিয়ে। আমি জানি লওঁ যে তৰাবিহীন প্ৰশ্ন মানিনো কি। তৰাবিহীন প্ৰশ্ন বা আনষ্টিয়াৰ্ড কুৱেশ্যন হ'ল তেনেকুৱা কিছুমান প্ৰশ্ন যাৰ লিখিত উত্তৰ সদনৰ মজিয়াত কোনো এজন বিধায়কে সেই বিভাগৰ মন্ত্ৰীৰ পৰা বিচাৰে আৰু মন্ত্ৰীয়ে তাৰ লিখিত উত্তৰ দিয়ে। তাৰ কোনো মৌখিক উত্তৰ দিয়াৰ দৰকাৰ নাই, আৰু সেইবাবেই ইয়াৰ কোনো ছাপ্লিমেণ্টেৰী কুৱেশ্যন মানে পৰিপূৰক প্ৰশ্ন সুধিব নোৱাৰে। তেখেতৰ প্ৰথম প্ৰশ্ন আছিল যে কেন্দ্ৰীয় চৰকাৰৰ মানৱ সম্পদ উন্নয়ন বিভাগৰ প্ৰজেক্ট এপ্ৰুভেল বৰ্ডে 2013 চনৰ পৰা 2020 চনলৈ ধাৰাবাহিকভাৱে দ্বৈতকেডাৰ ভংগ কৰি সৰ্বশিক্ষাৰ অধীনৰ শিক্ষকসকলক স্থায়ী আৰু প্ৰশিক্ষণপ্ৰাপ্ত কেডাৰ হিচাপে ডাইৰেক্টৰেট অৱ এলিমেণ্টাৰী এডুকেশ্যনৰ অধীনত নিয়মীয়া শিক্ষকৰ দৰে এটা কেডাৰৰ শিক্ষক হিচাপে সংলগ্ন কৰিবলৈ পৰামৰ্শ দি আহিছে। এই ক্ষেত্ৰত অসম চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰিছে? এই প্ৰশ্নৰ উত্তৰত শিক্ষা বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ ৰণোজ পেগুদেৱে জনায় যে দ্বৈত কেডাৰ ভংগ কৰি সৰ্বশিক্ষাৰ অধীনৰ শিক্ষকসকলক স্থায়ী আৰু প্ৰশিক্ষণপ্ৰাপ্ত কেডাৰ হিচাপে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত নিয়মীয়া শিক্ষকৰ দৰে এটা কেডাৰৰ শিক্ষক হিচাপে সংলগ্ন কৰা সম্পৰ্কত চৰকাৰে গঠন কৰা কোৰ এছেছমেণ্ট কমিটিয়ে ইতিমধ্যে প্ৰতিবেদন দাখিল কৰিছে আৰু বিষয়টো বৰ্তমান চৰকাৰৰ বিবেচনাধীন হৈ আছে। বিধায়কজনে দ্বিতীয় এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছিল যে কোনটো আইনী বাধাৰ বাবে অসমত কৰ্মৰত ঠিকাভিত্তিক মানে SSA টেট শিক্ষকসকলৰ চাকৰি বিতৰণ সুৰক্ষাসহ নিয়মীয়াকৰণ কৰাটো সম্ভৱপৰ হৈ উঠা নাই, যিহেতু চৰকাৰে বাৰে বাৰে কৈ থাকে যে টেট শিক্ষকসকলৰ মানে ঠিকাভিত্তিক টেট শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণত আইনৰ বাধা আছে। সেই পৰিপ্ৰেক্ষিতত এই প্ৰশ্ন কৰা হৈছিল। ইয়াৰ উত্তৰত শিক্ষা বিভাগৰ মন্ত্ৰী মহোদয়ে জনায় যে সৰ্বশিক্ষা অভিযানৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলক নিয়মীয়াকৰণ কৰাৰ সন্দৰ্ভত চৰকাৰে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। যথেষ্ট গুৰুত্বপূৰ্ণ এই মন্তব্য। বিধায়কজনে পৰৱৰ্তী প্ৰশ্ন সুধিছিল যে 2019 চনৰ পৰা বৰ্ধিত মৰগীয়া বানচ লাভৰ পৰাও শিক্ষকসকল বঞ্চিত হৈছে। 2021 চনত বৃদ্ধি হোৱা 11.3% মৰগীয়া বানচ আৰু ইয়াৰ বকীয়া এই শিক্ষকসকলে মানে সৰ্বশিক্ষা অধীনৰ কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলে আজিলৈ লাভ নকৰাৰ কাৰণ কি? এই প্ৰশ্নৰ উত্তৰত লিখিতভাৱে মন্ত্ৰী মহোদয়ে জনাইছে যে ঠিকাভিত্তিক শিক্ষকসকলৰ 5% মৰগীয়া বানচ যোৱা 1 জানুৱাৰী 2022 ইংৰাজী তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকৈ ইতিমধ্যে প্ৰদান কৰা হৈছে, আৰু ইয়াৰ বকীয়া সম্পৰ্কত বৰ্তমান কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। আনহাতে 2021 চনত বৃদ্ধি হোৱা 11.3% মৰগীয়া বানচৰ প্ৰস্তাৱ চৰকাৰৰ বিবেচনাধীন হৈ আছে। নিজৰ অন্তিমটো তৰাবিহীন প্ৰশ্নত বিধায়কজনে সুধিছিল যে অসম চৰকাৰে সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলক প্ৰায় নিয়মীয়াকৰণৰ যোগেদি নিয়মীয়া শিক্ষকৰ দৰে একেই সা সুবিধা দিয়া হ'ব কৈছে, যদিও এতিয়ালৈকে মৃত্যু হোৱা কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ পৰিয়ালৰ প্ৰতি কিবা ব্যৱস্থা লোৱা হৈছেনে? এই প্ৰশ্নৰ উত্তৰত লিখিতভাৱে মন্ত্ৰী মহোদয়ে জনায় যে
সৰ্বশিক্ষাৰ অধীনত কৰ্মৰত ঠিকাভিত্তিক শিক্ষকসকলৰ ভিতৰত কোনো লোকৰ আকস্মিক মৃত্যু হ'লে তেনেলোকৰ পৰিয়াললৈ এককালীনভাৱে 5,00,000 টকাকৈ বিত্তীয় সাহায্য দি থকা হৈছে। বন্ধুসকল, এয়াই আছিল SSA কণ্টেকচুৱেল টিচাৰসকলৰ লগত জড়িত কেইটামান বিশেষ প্ৰশ্ন যি বিধায়কজনে শিক্ষামন্ত্ৰী মহোদয়লৈ কৰিছিল, আৰু সেইমতেই মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে সদনৰ মজিয়াত ইয়াৰ উত্তৰবোৰ ৰাখিছিল। আজিৰ ভিডিঅ'টো ইমানেই। যদি আপোনালোকে চেনেলটো ভাল পায় তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব।